নমস্কাৰ আজি মই আপোনালোকক নলটেঙাৰ দুটা সুন্দৰ ৰেচিপি বনাই দেখুৱাম। ইয়াৰ বাবে প্ৰথম ৰেচিপিটোৰ বাবে মই দুটুকুৰা ডাঙৰ মাছ লৈছো। অকমান গৰম পানীত নিমখ দি মাছখিনি 5 মিনিট মান সিজাই লৈছো আৰু এয়া নলটেঙাৰ পাত মই লৈছো ভালদৰে ধুই। এই পাতকিটা মই ঠাৰিৰ পৰা এৰুৱাই লম। ধনিয়াৰ পাত এখিলা লৈছো, মান ধনিয়া আৰু কেঁচা জলকীয়া লৈছো মই দুটা। আৰু এই যে মই সিজিবলৈ দিছিলো মাছখিনি, এয়া 5 মিনিট মান পাছত ধুনীয়াকৈ সিজি গৈছে। মিডিয়াম ফ্লেমত মই এইখিনি সিজাই আছো আৰু সিজি যোৱাৰ পিছত ওপৰত এনেদৰে মই চালনী এখনত বস্তুখিনি লৈ ঢাকনি লগাই দিলো আৰু 2 মিনিট মান সিজিবলৈ দিম। দুই মিনিট মান ভালদৰে সিজিবলৈ দি এয়া চাওক, ঢাকনি গুচাই চাইছো, পাতবোৰ নলটেঙাৰ সিজি গৈছে। এতিয়া মই জুই বন্ধ কৰি দিম আৰু এই ওপৰৰ চালনীখনৰ বস্তুখিনি আঁতৰাই ল'ম আৰু ভিতৰৰ কড়াইখনৰ পৰা মাছ কেইটুকুৰা মই উলিয়াই ল'ম। বস্তুখিনি মই কাঁহী এখনত উলিয়াই লৈছো আৰু এয়া মাছৰ কাঁইটবোৰ এতিয়া মই ধুনীয়াকৈ গুচাই ল'ম। কেঁচা জলকীয়া কিটা মই কাটি দিছো আৰু কলা নিমখ লৈছো, অকমান মিঠাতেল দি লৈছো। কলা নিমখখিনি ইয়াত দি ললো আৰু এতিয়া মই নলটেঙাৰ পাতকিটাও ইয়াতে ভালদৰে পিটিকি সানি দিম। এনেদৰে গোটেইখিনি বস্তু মই ধুনীয়াকৈ পিটিকি ল'ম। আৰু যিহেতু কেইখন কাঁহৰ কাঁহী, ইয়াত আমি এই টেঙা বস্তু বেছি সময় থব নালাগে, গতিকে মই এটা কাঁচৰ বাটিত নলটেঙাৰ পাতৰ সৈতে মাছৰ পিটিকাখিনি উলিয়াই ললো আৰু খাবৰ বাবে এয়া হৈ গ'ল। দ্বিতীয় ৰেচিপিটোৰ বাবে মই এনেদৰে নলটেঙাৰ পাত অকমান বেছিকৈ লৈ লৈছো আৰু পাত খেইখিলাৰ পৰা ঠাৰিবোৰ আঁতৰাই লৈছো আৰু এতিয়া ধুনীয়াকৈ সৰু সৰুকৈ কুটি লৈছো। প্ৰায় 1 বাটিমান হ'লেই হ'ব কুটি লোৱা নলটেঙাৰ পাত। 2জন মানুহৰ বাবে মই বনাম, গতিকে 1 বাটিমান হ'লেই যথেষ্ট। এইখিনি এনেদৰে সৰু সৰুকৈ মই কুটি লৈছো। এয়া মোক ধেমাজিৰ জাজনীয়ে দিছিলে, ধেমাজিৰ পৰা আহোঁতে তাই মোক এয়া দিছিলে নলটেঙাৰ পাত। আৰু এতিয়া মই ইয়াতে মাছ সিজাই লৈছো, আগৰ পদ্ধতিৰ দৰে একেই সিজাই লৈ তাত মই নিমখ দিলো, চাউলৰ গুড়ি লৈছো 1 চামুচ, বেচনৰ গুড়ি অৰ্থাৎ বেচন লৈছো মই 2 চামুচ আৰু ইয়াতে দিছো মই ৰঙা জলকীয়াৰ গুড়ি, জিৰা পাউডাৰ আৰু গৰম মছলা। আৰু গোটেইখিনি এতিয়া মই পানী নিদিয়াকৈ মোহাৰি এটা ধুনীয়া ডো কৰি ল'ম আৰু তাৰ পৰা মই এনেদৰে সৰু সৰু লাৰু বনাই ল'ম। এইটো আমাৰ নলটেঙাৰে ফিছ বল ৰেচিপি। আপোনালোকে বনাই খাব। মই মোৰ পদ্ধতিত বনাই চাইছো, খাই বেয়া লগা নাই, ভালেই লাগিছে। মছলা আপোনালোকে দিবও পাৰে, নিদিবও পাৰে। কম মছলা খোৱাসকলে কমকৈ ব্যৱহাৰ কৰিব। এয়া মোৰ বোলকিটা বনোৱা হৈ গ'ল আৰু এতিয়া মই এই বোলকিটা ধুনীয়াকৈ মিঠাতেলত ভাজি ল'ম। জুই বৰ বেছি দিব নালাগে, অলপ কম জুইত ৰংচোৱা হোৱালৈকে লাহে লাহে ভাজি ল'ব, এটা দুটাকৈ। এয়া মোৰ গোটেইখিনি ফিছ বল ভাজি লোৱা হৈ গ'ল। এই তেলখিনিতে এতিয়া মই আঞ্জাখন বনাব পাৰিম। তাৰ বাবে মই 5 ফোৰণ লৈছো, এচিকুটমান আৰু কেঁচা জলকীয়া ফালি লৈছো আৰু মই সিজোৱা আলু লৈছো আধা ফাল, আপোনালোকে নল'বও পাৰে। জলকীয়াটো ফালি দিব লাগে, নহ'লে চকুত চেটিকি আহিব পাৰে।
এয়া সিজাই লোৱা আলুখিনিও মই ইয়াতে দি ল'লোঁ আৰু ভালদৰে এবাৰ লৰাই চৰাই দিম। জুই কিন্তু বৰ বেছি নেৰাখিব, মধ্যমীয়া কৰিব পাৰে বা লো কৰিও ৰাখিব পাৰে। নিমখ দিয়ক সোৱাদ অনুযায়ী, হালধি গুড়ি দিয়ক আধা চামুচৰ অলপ কম দিলেও হ'ব। আৰু এই গোটেইখিনি এতিয়া মই এবাৰ আকৌ ভালদৰে লৰাই চৰাই ল'ম। কাটি থৈ দিয়া নল টেঙাৰ পাতখিনিও ইয়াতে মই দি ল'লোঁ আৰু লাহে লাহে গোটেইখিনি ভাজি ল'লোঁ যেতিয়ালৈকে পাতখিনি আলুৰ সৈতে ভালদৰে মিহলি হৈ নাযায়। এয়া চাওক ধুনীয়াকৈ মিহলি হৈ গৈছে আৰু পাতখিনি পমি গৈছে। ইয়াতে মই গৰম পানী দি দিলোঁ 1 বাটি। আপোনালোকে 1.5 বাটি মানো ব্যৱহাৰ কৰিব পাৰিব, কোনো কথা নাই। এয়া মই হেতাৰে ধুনীয়াকৈ এবাৰ লৰাই চৰাই দিম আৰু এটা ভালকৈ উতল আহিবলৈ মই দি দিম। ঢাকনি নলগালেও হয়। এবাৰ ভালকৈ উতল অহাৰ পাছত মই ফিছ বলকেইটা ইয়াতে দি দিলোঁ। ধুনীয়াকৈ এবাৰ লৰাই চৰাই দি 2 মিনিটমান সিজিবলৈ দিম আৰু 2 মিনিটমান ভালদৰে সিজাৰ পাছত মই সেয়া চাওক জুই বন্ধ কৰি দিলোঁ। এই দুটা মই এনেদৰে খাবৰ বাবে ৰাখি থৈ দিছোঁ। এনেকৈ খায়ো বৰ ভাল লাগে। এয়া মোৰ আঞ্জাখন হৈ গ'ল, জুই বন্ধ কৰি দিছোঁ আৰু এইখিনিত মই এতিয়া ঢাকনি লগাই দিম। এনেদৰে আপোনালোকে ঘৰতে নল টেঙাৰে ফিছ বল বনাই খাব পাৰে। গৰমৰ দিনত এইবিধ মুখৰোচক খাদ্য খাই ভাল পাব আৰু পেটৰ বাবেও উপকাৰী। আৰু এনেদৰে আমাৰ অসমীয়া বহু খাদ্য আছে, জুতি লগাকৈ আমি বিভিন্ন ধৰণে বনাই খাব পাৰোঁ। আপোনালোকে এনেদৰে বনাই খাব আৰু মোৰ ভিডিঅ'বোৰ আপোনালোকে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তেতিয়াহে আমাৰ অসমীয়া ব্যঞ্জনসমূহ আগুৱাই যোৱাত সহায় হ'ব। ধন্যবাদ।